ओ माघर बिहु आहिल मोइना माघर बिहु आहिल ओखोमियार मनर प्राण रंगे रखे रखिल मोइना रंगे रखे रखिल हे गाइस बर्तमान इता गयस आमार राइजर काम आसे आजि फेला घर बुना काम आमिनु फेला घर केनेका बनाव केनेका स्टाइलत बना सब आजि आपन लोगक दुखाम आरो आमार बहुत सिम्पल फेला घर गाइस एदिनते सब काम होइ जाय बहुत सिम्पल स्टाइलत बना तो भिडिओ शेखर सारे ओके वाट्सअप गाइस के सब वेलकम बैक टू अनदर व्लॉग माने आज राति दुटा माने दुटा बजा उठी तीन साढ़े तीन मान साढ़े तीन आम तमें पार्वती टेम्पल गई पार्वती टेम्पल अलरेडी ट्रेडिंग चलिए सके सकते जाने सके सानराइजर कारण अलरेडी विख्यात पार्वती टेम्पल तो पार्वती टेम्पल आज गेलो यू भिडिओ अलग देरीके आपलोड दीम माने मोर पार्वती टेम्पल जो अलरेडी भिडिओ आसे सो भाई अलग देरीके आपलोड दी दूँ ना कि आपको चाय भल বেছিদিন হোৱা নাই এইটো তিনিদিন চাৰিদিন হ'লে চাগে আপলোড দিয়াতো ভাল নালাগে না অঁ এইটো দেৰিকৈ আপলোড দিম আজি আজি মই গৈ আছোঁ তাৰমানে ভেলাঘৰ বনোৱা ৰাইজৰ সকলোৱে আমাৰ ভেলাঘৰ বনাইছে আজি এদিনতে হৈ যায় তো আপোনালোকক দুখাম আমিতো কাম কৰিব নোৱাৰোঁ এতিয়া কৰ আৰু এলিহুৱা চুলিৰ কথা তো দুখাবই যাওঁ আৰু ভিউটো আপোনালোকক তো চেলি গেছ ভিডিঅ' এনজয় কৰি গেছ লেটছ গো তো গাইজ আমাৰ ইয়াত মেজি ভেলাঘৰ বনাই আছে ইফালে ভেলাঘৰ আৰু ইফালে ৰাইজ চাইডে মেজি ঘৰ আধা আধি কাম হৈয়ে গ'ল বাৰু আৰু আমাৰ খেডাল কল চুচুলি ল'বা কল চুচুলি না কি কয় আপোনালোকৰ ফালে আমাৰ ফালেতো কল চুচুলি বুলি কয় আৰু কাম নকৰোঁ বুলি ভাবিছিলোঁ কাম কৰিব লগা হ'ল উপায় নাই কি নৰ সৰু সৰা কাম আৰু ইফালে আমাৰ বুলবুল দাই কল চুচুলি টানি আছে কষ্ট কৰি আছে সকলোৱে ধুনীয়াকৈ কি নৰ আমাৰ সুন্দৰ ভেলাঘৰটো সাজিবলৈ আৰু এইখিনি গাইছ আমি তাত লৈ যাম মেজিঘৰ ভেলাঘৰ বনাবলৈ ৰাস্তা পূৰা ধূলা ধূলি হৈ গৈছে পূৰা নেচাৰেল পাউডাৰ নেচাৰেল বিউটিও লাগিছে তো গাইছ আমাৰ আধা আধি কাম হৈয়ে গ'ল ইফালে মেজিঘৰটো বনাই আছে সকলোৱে উঠি পৰি লাগিছে আৰু ন এদিনৰ কাৰণে আমাৰ এদিনতে হৈ যায় আৰু আৰু বোলে লাগে আমাৰ কল চুচুলি কম হ'ব ন সেইকাৰণে আমাক ল'ব খেডাল পুনৰ তো এতিয়া আমি যাওঁ ল'ব আৰু ইফালে চাওক আমাৰ লোকেল ধাবা আছে আৰু আমি তাৰ অপজিট ছাইডে সাজি আছোঁ মেজি আৰু ভেলাঘৰ গাইজ আপোনালোকে গুৱাহাটীৰ পৰা আহিলে ফটোশ্বুটো ইয়াত উঠি যাব পাৰিব আকৌ গুৱাহাটীত ইমান নবনাইতো তেনেকুৱা আমি গোটেই গাঁওখন ঘূৰি ঘূৰি ঘৰে ঘৰে কলৰ চুচুলি বিচাৰি ফুৰিছোঁ কি ক'ম আৰু সকলোৰে নাথাকে না তো বিচাৰিব লগা হৈছে তাই আৰু ইফালে আমাৰ অবিনাশ দাই একেলগে পঢ়া ই পূৰা টানি নি আছে কল চুচুলিডাল আৰু ইফালে চাওক সিহঁতে কল চুচুলি ল'ব গৈছে এনেকৈ আৰু কাৰোবাৰ এডাল দুডাল কৰি জমা জমা নিব লগা হৈছে আমাৰ আৰু ইফালে চুলিবিলাক কাম কৰিব লাগে ফানি ভিডিঅ' চাই চাই হাঁহি থাকে আৰু মাজে মাজে কিনো ক'ম আৰু উপায় নাই তো গাইছ আমাৰ মেজি ঘৰটো হৈ গ'ল আৰু পাত চাত দিলে হৈ গ'ল ইফালে সূৰজতে পূৰা ওপৰত উঠি বান্ধি আছে আৰু ভালকৈ তো গাইছ ইফালে এটা আমাৰ ভেলাঘৰ হৈ গ'ল চিম্পুলকৈ এইটো কমপ্লিট হ'ল বাৰু আৰু ইফালে এটা বনাই আছে সৰুকৈ মানে ভি আই পি বক্স হ'ল এইটো ভি আই পি বক্স টাইপ হ'ব আমাৰ মুৰব্বীকেইটা বহিব অলপ চিৰাব তিৰাব না ন আৰু ইফালে ৰেডি কৰি আছে আৰু ইফালে আমাৰ দাদাহঁতে তো গাইছ আমাৰ মেজি ঘৰ অলৰেডি হৈ গ'ল আৰু ওপৰত চাওঁ কিন্তু খেৰৰে মানুহ বনাই কেনে দিছে আৰু এখন কাৰ ধেনু হোৱাট এ কম্বিনেশ্যন গাইছ ইয়াৰ ইণ্টাৰেষ্টিং আৰু ইফালে আমাৰ দাদাজনে কাম কৰি আছে আৰু এইটো আমাৰ ভি আই পি বক্স আধাৰি হৈ গ'ল আৰু নেক্সট ছালখন তৈয়াৰ কৰি আছে সেইটো চাইডে
আৰু ইফালে চক আমাৰ ডাষ্টবিন সাজি আছে গাইজ, এনেকে পাঁচটামান ডাষ্টবিন থাকিব মাজে মাজে। আৰু ভাল পদক্ষেপ, ইয়াতে খাই কেনে পেলাব লাগিব প্লাষ্টিক শ্লাষ্টিক গিলা, আৰু নেপেলালে জৰিমনা বোলে ভৰাব ভাবি আছে। তো ভাল নিয়ম আমাৰ ৰাইজৰ স্বচ্ছ ভাৰতৰ কথা আছে, ভাৰত চাফ চিকুণ কৰি ৰাখিব লাগে আৰু ন। ইফালে চক গাইজ, আমাৰ সপৰিয়াল ৰাইজে ইফালে উঠি পৰি লাগিছে এদিন মাঘৰ বিহুৰ ভোজটো উপভোগ কৰিবলৈ। তো ভাল লাগে আৰু এনেকে খাই বৈ ন, এদিন সকলোৱে লগ লাগি ৰাইজে। আৰু ফাইনেলি আমাৰ ফাইনেলি ভেলাঘৰ মেজিঘৰ চব হৈ গ'ল, ৰেডি হৈ গ'ল। আৰু কেনেকুৱা লাগিলে প্লিজ কমেণ্টত জনাই দিব। আৰু ইফালে লেফ্ট চাইডে ডাষ্টবিন আৰু ফুলৰ টাপো আছে, দেখিবলৈ পোৱা নাই চাগে আপোনালোকে, ভালকৈ কেপচাৰ হৈছে অলপ, মানুহবিলাক আছে ন আগত। আৰু ইফালে তাৰমানে গাঁওবুঢ়াৰ লগত একপি দুই কপি ফটো উঠা প্ৰস্তুতি চলি আছে, ফটো ভাল লাগে না, এনেকুৱা ফটো চটো উঠি এটা মুহূৰ্ত এটা থাকি যায়। অ'কে গাইজ, আমাৰ ফাইনেলি মেজিঘৰ ভেলাঘৰ চব ৰেডি হৈ গ'ল। আমি মানে চিম্পুলকৈ বনাওঁ, ইমান স্পেচিয়েলকৈ নবনাওঁ, ভাবি আছোঁ নেক্সট ইয়াৰৰ পৰা অলপ ধামাকা স্পেচিয়েলকৈ বনাম বুলি ভাবিছোঁ। আৰু গাইজ কেনেকুৱা লাগিল ভিডিঅ'টো, আজিৰ ভিডিঅ'টো চাই প্লিজ কমেণ্ট কৰি দিবা, ভাল লাগিলে লাইক কৰি দিবা, বেয়া লাগিলে ডিছলাইক কৰিবা, তেওঁ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়া গাইজ। তো গাইজ আজিৰ কাৰণে মানে জলদি এটা নতুন ভিডিঅ'ত লগ পাম। লাইফত বাছ হেপি ৰহো, খুচ ৰহো, চবকো চিল মাৰো, অৰ হেপি ৰেহনা সিখো গাইজ, অৰ আজকে লিয়ে ইতনা হি, গুড বাই।